এইখিনিতে আহি পৰিছে আমাৰ অসমবাহিৰ বাবে এটা ভাল খবৰ, কিয়নো যিসকলে চৰকাৰী টয়লেটৰ এপ্লাই কৰিছিলে আৰু তাৰ কিস্তিমো পোৱা নাই তেন্তে এতিয়া আপোনালোকে কিস্তিমো লাভ কৰিব পাৰিব। কিন্তু তাৰ কাৰণে এটা আপোনালোকে কাম কৰিব লাগিব, কামটো হ'ল আপোনালোকৰ ভেৰিফাই। এতিয়া আপোনালোকে ৰিচিপ্ট যে আছে আপোনালোকৰ, সেই ৰিচিপ্টটো আপোনালোকে ভেৰিফাই কৰিব লাগিব। কেনেকৈ ভেৰিফাই কৰিব পাৰিব আৰু আপোনাৰ টকাটো এমাহৰ ভিতৰত পৰা দুমাহৰ ভিতৰতে লাভ কৰিব পাৰিব। আজিৰ ভিডিঅ'টো মানে কেনেকৈ ভেৰিফাই কৰিব পাৰিব তাৰ ওপৰতে, সেইবাবে বাৰু বেছি দেৰি নকৰোঁ, ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমে আপোনালোকে আপোনালোকৰ মোবাইলৰ যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰি ল'ব, তাৰ চাৰ্চ বাৰত চাৰ্চ কৰি দিব, আপোনালোকে SBM বুলি লিখি চাৰ্চ কৰি দিব। চাৰ্চ কৰাৰ লগে লগে যোনটো প্ৰথম লিংক আহিছে ইয়াত আপোনালোকে চাব আহিছে স্বচ্ছ ভাৰত মিছন গ্ৰামীণ ডিপাৰ্টমেণ্ট অফ ড্ৰিংকিং ৱাটাৰ, এই অপশ্যনটোত আপোনালোকে ক্লিক কৰি দিব। এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে চাব পাৰে স্বচ্ছ ভাৰত মিছনৰ অফিচিয়েলৰ পৰ্টেলটো আহি গ'ল। তাৰপিছত আপোনালোকে অলপ তললৈ স্কুল কৰি যাব, তললৈ স্কুল কৰি গৈ আপোনালোকে ইয়াত কেইবাখনো অপশ্যন চাব পাব। ইয়াৰ পৰা আপোনালোকে ইয়াত যে চাব পাইছে দুই নম্বৰ অপশ্যনটো এপ্লিকেশ্যন ফৰ্ম ফৰ IHHL ডাশবোৰ্ড, আপোনালোকে এই অপশ্যনটোত ক্লিক কৰি দিব। এই অপশ্যনটোত ক্লিক কৰিলে আপোনালোকে এনেকুৱা এটা ইণ্টাৰফেচ চাব পাব। আপোনালোকে এতিয়া এপ্লাই কৰাৰ সময়ত যোনটো মোবাইল নম্বৰ দিছিলে সেই মোবাইল নম্বৰটো আপোনালোকে এই ৰেজিষ্টাৰ্ড মোবাইল নম্বৰ আছে যে এই অপশ্যনটোত আপোনালোকে দি দিব। দি তাৰপিছত আপোনালোকে ইয়াত যে অপশ্যন এটা চাব পাইছে গেট OTP, আপোনালোকে এই গেট OTP অপশ্যনটোত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনাৰ মোবাইলত এটা OTP আহিব, সেই OTPটো আপোনালোকে এই ইণ্টাৰ OTP বুলি অপশ্যনটো আছে যে এই বক্সটোত আপোনালোকে সেই OTPটো বহুৱাই দিব। তাৰপিছত আপোনালোকে ইয়াত যে এটা কেপচা চাব পাইছে, এই কেপচাৰটো আপোনালোকে ইয়াত যে বক্স এটা আছে ইণ্টাৰ চিকিউৰিটি কোড, আপোনালোকে এই বক্সটোত এই কেপচাৰটো আপোনালোকে এই বক্সটোত বহুৱাই দিব। এই বক্সটোত কেপচাৰটো বহুৱাই আপোনালোকে তাৰপিছত আপোনালোকে যে ইয়াত এটা অপশ্যন চাব পাইছে চাইন ইন বুলি, আপোনালোকে এই অপশ্যনটোত ক্লিক কৰিব। চাইন ইন অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ এনেকুৱা এটা ইণ্টাৰফেচ আহি যাব, মানে আপোনাৰ ডিটেইলছৰ লগত আহি যাব। তাৰপিছত আপোনালোকে ইয়াত যে লেফ্ট ছাইডত থ্ৰী লাইনটো যে চাব পাইছে এই থ্ৰী লাইনত ক্লিক কৰি দিব। এই থ্ৰী লাইনত ক্লিক কৰাৰ লগে লগে আপোনালোকে চাব পাৰে ইয়াত দুটা অপশ্যন আহি যাব, নিউ এপ্লিকেশ্যন আৰু ভিউ এপ্লিকেশ্যন। এতিয়া আপোনালোকে এই ভিউ এপ্লিকেশ্যন আছে যে এই অপশ্যনটোত ক্লিক কৰি দিব আপোনালোকে ভেৰিফাই কৰিবলৈ। এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে এনেকুৱা আপোনাৰ ইণ্টাৰফেচটো আহি যাব। তাৰপিছত ইয়াৰ পৰা আপোনালোকে ইয়াত যে আছে ট্ৰেক ষ্টেটাছ, এই ট্ৰেক ষ্টেটাছ অপশ্যনটোত ক্লিক কৰি দিব। ট্ৰেক ষ্টেটাছ অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনাৰ এনেকৈ এপ্লিকেশ্যন ষ্টেটাছখন আহি যাব, আপোনালোকে চাব পাৰে। তাৰপিছত আপোনালোকে অলপ ওপৰলৈ স্ক্ৰল কৰি যাব, ওপৰলৈ স্ক্ৰল কৰি গৈ আপোনালোকে ইয়াত এটা অপশ্যন চাব পাব। এই অপশ্যনখিনি যদি আপোনাৰ কমপ্লিট হোৱা নাই, এই ৰঙা লাইনটো যদি ইয়ালৈ কমপ্লিট হোৱা নাই, তেন্তে আপোনালোকে কৰিব লাগিব ভেৰিফাইটো। মেইন কথাটো ইয়াত হ'ল আপোনাৰ এই প্ৰথম অপশ্যনটো যে আছে এপ্লিকেশ্যন ৰিচিপ্ট, আপোনাৰ এই অপশ্যনটোতে যদি ৰখি আছে তেন্তে আপোনালোকে কৰিব লাগিব ভেৰিফাই। এতিয়া আপোনালোকে কেনেকৈ ভেৰিফাইটো কৰিব মই আপোনালোকক দেখুৱাই আছোঁ। আপোনালোকে ইয়াৰ পৰা বেক যাব, ইয়াৰ পৰা বেক পুনৰ আপোনালোকে ইয়ালৈ আহি যাব। বেক অহাৰ পিছত আপোনালোকে ইয়াত যে চাব পাৰিছে এপ্লিকেশ্যন নাম্বাৰ, আপোনালোকে এই এপ্লিকেশ্যন নাম্বাৰৰ ওপৰত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনাৰ পাৰ্চনেল ইনফৰমেশ্যনসমূহ আহি যাব। এতিয়া যে আপোনালোকে এই ৰিচিপ্টটো চাব পাৰিছে, এই ৰিচিপ্টটো আপোনালোকে কালাৰিঙত প্ৰিণ্ট আউট কৰি ওলাই ল'ব। এই ৰিচিপ্টখনৰ লগতে আপোনাৰ আধাৰ কাৰ্ড, পান কাৰ্ড, বেংক পাছবুক আৰু আপোনাৰ ৰেচন কাৰ্ডখন লৈ কালাৰিঙৰ চবটো জেৰক্স কৰিব, আৰু সেই যে জেৰক্স কৰিব আপোনাৰ তাত আপোনাৰ চহীটো কৰিব, মানে যাৰ নম্বৰ এপ্লাই কৰিছিলে তাত সেই মানে জেৰক্স কপিখিনিত চহী কৰি দিব। চহী কৰি আপোনাৰ পঞ্চায়ত যোনটো হয় সেই পঞ্চায়ত গৈ আপোনালোকে জমা কৰাৰ লগে লগে আপোনাৰ ভেৰিফাই প্ৰচেছটো কৰি দিব আৰু আপোনাৰ বেংক একাউণ্টত একমাহৰ পৰা দুমাহৰ ভিতৰত সোমাই যাব। আৰু যোনে যোনে প্ৰথম কিস্তিটো পাইছে, ছেকেণ্ড কিস্তিটো পোৱা নাই, তেন্তে ফোন কৰি জনাব, মই তাৰ ওপৰত ভিডিঅ' বনাই এটা আপলোড কৰি দিম। আৰু আপোনালোকে ভিডিঅ'টো যিমান পাৰে আপোনালোকে বন্ধু বান্ধৱ সকলোৰে শ্বেয়াৰ কৰি দিব। আৰু আপোনালোকে যদি ভিডিঅ'টো চাই আপোনালোকৰ সহায় হৈছে বুলি ভাবিছে তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টো এটা লাইক কৰি দিব। পুনৰ এটা লগ পাম নতুন ইনফৰ্মেটিভ ভিডিঅ'ৰ লগতে, তেতিয়ালৈ আপোনালোকলৈ ধন্যবাদ।